নমস্কার টাইমেটৰ সমূহ দৰ্শকৰ বাবে এই মুহূৰ্তত এটা বাতৰি লৈ আহিছো বলবমলৈ গৈ এক অঘটন সংঘটিত হল এগৰাকী যুৱকে পাগলা দিয়া নৈৰ ঘাটত ৰৈ থকাৰ অৱস্থাতে এক অঘটন হল আৰু নৈৰ সুতত উটি গল যুৱকজন আৰু বলবমলৈ গৈ থকাৰ অৱস্থাতে এই দুৰ্ঘটনা সংঘটিত হয় বলবমলৈ গৈ পাগলা দিয়াৰ পানীত উটি গল এগৰাকী যুৱক নলবাৰীৰ কমাৰকুছি পাগলা দিয়া নৈৰ ঘাটত সংঘটিত হৈছে এই অঘটন মধু দাস নামৰ যুৱকজনক বিচাৰি উদ্ধাৰ অভিযান এছডিআৰএফৰ আৰিকুছিৰ দুনাপাৰ চুবুৰীৰ বাসিন্দা মধু দাস আৰু বলবমৰ কাৰ্যসূচীত আহি সুতক উটি গল মধু পানীৰ কোবাল ফুটে যুৱকজনক উটুৱাই নিয়া বুলি এতিয়া সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে ইমুহূৰ্তত দৃশ্যাংশসমূহ দেখুৱাইছো বলবমলৈ বুলি গৈ থকাৰ অৱস্থাতে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু পাগলা দিয়া নৈৰ পানীত উটি গল এজন যুৱক বুলি সন্দেহ কৰা হৈছে কিয়নো যুৱকজনক এতিয়া বিচাৰি এছ ডি আৰ এফ বাহিনীয়ে এনেদৰেই অভিযান অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই মধু দাস নামৰ যুৱকজনক আৰু আৰিকুছিৰ দুনাপাৰ চুবুৰীৰ বাসিন্দা বুলি জানিব পৰা গৈছে মধু দাস যিগৰাকী বলবমলৈ বুলি গৈছিল কিন্তু যোৱাৰ সময়তে পানীত উটি গৈছে যুৱকজন আৰু বলবমৰ কাৰ্যসূচীত আহি পেলাই যি শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে সেই দুৰ্ঘটনাক লৈ এতিয়া সকলো চিন্তিত হৈ পৰিছে কাৰণ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মধু দাসক উদ্ধাৰ কৰিবলৈ অতি শীঘ্ৰেই এছ ডি আৰ এফ বাহিনীয়ে অভিযান চলাইছে নলবাৰী পাগলা দিয়া নৈত কিন্তু তাৰ পিছতো এই পৰ্যন্ত বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই মধু দাসক এই ঘটনা সন্দৰ্ভত কিছু সবিশেষ তথ্য জানিবলৈ আমাৰ সৈতে আছে মন্তব্য টাইমেটৰ প্ৰতিজন দৰ্শকক পোনে পোনে মন্তব্য দেখুৱাই লৈছোঁ কি নাম তেওঁৰ নাম মধু দাস ঘৰ ক'ত আৰু গৈছিল এতিয়া বিচাৰি আছে পোৱা নাই বিচাৰি পোৱা নাই বয়স কিমান মান হ'ব বয়স 18 বছৰ 18 বছৰ হ'ব এতিয়া পঢ়ি আছিল পঢ়ি নাই যোৱা বছৰ আগৰ বছৰ মেট্ৰিক দিছিল মেট্ৰিক বয়স আছিল